নমস্কাৰ বন্ধুসকল বৰ্তমান উপস্থিত আছো অদৌ অসম লেমা চাংগুল দিবস উদযাপনত আৰু মোৰ লগত আছে উদযাপন সমিতিৰ এজন কৰ্মকৰ্তা দুলেন চাংগুল ফুকন আৰু তেখেতৰ পৰা আসলে আমি গোটেই কথাখিনি জানিবলৈ চেষ্টা কৰিম মানে কি কাৰণে এই দিবসটো পতা হয় আৰু কেনেদৰে আসলে গোটেই প্ৰস্তুতিখিনি চলিছে তাৰ বিষয়ে আমি জানিবলৈ বিচাৰিম আশা কৰিছোঁ আপুনি আমাৰ দৰ্শকসকলক ধুনীয়াকৈ কথাখিনি বুজা ক'ব বুলি বৰগুণা আজি চৰাইদেউ জিলাৰ লাইভলিং গাঁৱত সদৌ অসম লেমাই বংশৰ একবিংশতিতম লেমাই দিৱস হয় বাৰ্ষিক দিৱস হয় ইয়াত উদযাপন কৰা হৈছে দিনযোৰা কাৰ্যসূচীৰে আজি আমি দিনটোত বহুখিনি আমাৰ কাৰ্যসূচী সম্পূৰ্ণ হৈ গৈছে পৰ্যায়ক্ৰমে আৰু আমাৰ এই সদৌ অসম লেমাই দিৱস আচলতে কথাটো হৈছে কি আমাৰ চাংগুন অৰ্থাৎ তেওঁৰাই সকলৰ আমাৰ 12টা পইণ্ট আছে তাৰে আমি 8 নম্বৰ পইণ্ট হয় 8 নম্বৰ পইণ্ট আমাৰ পইণ্টটোত কয় লেমাই চাংগুন পইণ্ট আৰু এই পইণ্টটোৱে আমি প্ৰতি বছৰে এটা দিনত আমি বংশৰ সকলো লোক আমি লগ খাওঁ আমাৰ অসমৰ বিভিন্ন ঠাইত বিচৰিত হৈ থকা বসবাস কৰি থকা আমাৰ লেমাই বংশধৰসকল লগ লাগি এই দিৱসটো আমি লগ লাগি সকলোৱে সমূহীয়াকৈ আমি এটা দিনত শুভ দিনত পাতোঁ সেইকাৰণে আজিৰ দিনটো আমাৰ বাবে এটা পবিত্ৰ দিন এই দিনটোতে আমি সমূহ বংশধৰসকলে লগ খাই ইয়াত আমাৰ উপৰিপুৰুষসকলক আমি স্মৰণ কৰোঁ আৰু আমাৰ টাই আহোম পদ্ধতিয়ে তেওঁলোকক আমাৰ শ্ৰীৰাম বুলি জাত পঢ়ায় যিসকল আমাৰ ইয়াত তেওঁলোক ঠাই কৰি তেওঁলোক বিলীন হৈছে সেইসকলক আমি স্মৰণ কৰোঁ যাৰ পৰা আমি এই দেশে দেখা পালোঁ তেওঁলোকক আজি স্মৰণ কৰোঁ আৰু তাৰ লগতে উপৰিপুৰুষৰ লগতে আমাৰ জ্ঞানৰ সত্তা বা জাচিংহা বুলি কোৱা হয় এই জ্ঞানৰ শক্তি জ্ঞানৰ অধিকাৰীসকলৰ পৰা আমি আমাৰ জ্ঞান বিকাশ হ'বৰ কাৰণে সেইখিনি কামনা কৰি আমি তেওঁলোক এই জাচিংহা অনুষ্ঠান পালন কৰা হয় আৰু গোটেই অনুষ্ঠানটো আমাৰ টাই আহোম পদ্ধতিৰে হয় সম্পূৰ্ণ টাই ভাষাৰে মন্ত্ৰচান হয় আমাৰ ইয়াত নিজস্ব ভাষা সংস্কৃতিয়ে আমি এই অনুষ্ঠানটো আমি পালন কৰোঁ আৰু ইয়াত মূলত এইটোৱে আমি সমূহ বংশধৰসকলে এটা দিনত আমি লগ খাই আমি এটা বংশৰ ইজনে সিজনে চিনা পৰিচয় হ'ব কাৰণে এইটো যোগেদি আমি এটা আমাৰ মাধ্যম আমি গঢ়ি তুলিছোঁ আৰু এইটো আমি প্ৰতি বছৰে পালন কৰোঁ আৰু দেওবাৰ দিন ফাগুন মাহৰ প্ৰথম দেওবাৰ দিনটোত আজি আচলতে প্ৰথম দেওবাৰ পৰিছে সেই প্ৰথম দেওবাৰ দিনটোতে আমি এই কাৰ্যসূচীটো লওঁ আৰু দেও বন্ধৰ দিনত ল'লে সকলো বংশধৰসকল আহিব পাৰে আজি বিভিন্ন জিলাৰ পৰা আমাৰ বিভিন্ন ধৰণৰ লোক আহিছে আহি মেলি আজি অনুষ্ঠানটো কৰিলে তেওঁ লাহে কৰি তেওঁলোক কৰা হয় এই কাৰ্যসূচীটো কাৰণে অনুষ্ঠানটোৰ কাৰণে আমাক সহযোগিতা হ'ব আৰু সমূহ ইয়াৰ যিখিনি আৰ্থিক কাৰী গোটেই কথা সকলো পৰিয়ালে বহন কৰে আৰু বেলেগৰ পৰা কোনো আমাৰ সম্পূৰ্ণ পৰিয়ালে আমাৰ বহন কৰে ইয়াৰ যিখিনি মানে খৰচ পাতি গোটেই খৰচ পাতি যায় সম্পূৰ্ণ পৰিয়ালে আমি বহন কৰোঁ ইয়াত বেলেগৰ পৰা আমাৰ কোনো দান দক্ষিণা লোৱা নহয় আমাৰ সম্পূৰ্ণ পৰিয়ালৰ ইয়াত আচলতে খুব ধুনীয়া এইটো মানে খুব ধুনীয়া এটা আদৰ্শ হৈছে যিহেতু মানে ইয়াৰ যিখিনি দান বৰঙণি বা খৰচ পাতি বিশেষকৈ আপুনি নিজেই কৰিছে সেইটো মানে আচলতে খুব ভাল কথা এটা হৈছে আৰু মই এইখিনিতে এটা কথা আপোনাৰ পৰা জানিব দিছিলোঁ লেমাই শব্দটো অৰ্থটো কি আচলতে বা লেমাই শব্দটো কি হোৱাৰ শব্দ হয় লেমাই লেমাই আচলতে এটা টাই শব্দ লেমাই টাই শব্দ টাই শব্দ হয় আৰু ই এজন মানুহৰ নাম হয় মানুহৰ আচলতে ব্যক্তি লৈ পিনি যেতিয়া আমি ধৰি মই নিজৰ জ্যোতিষবিদ্যাতে বা নিজৰ নামাকণ পদ্ধতিয়ে কিছুমান নাম দিয়া হয় নিজৰ প্ৰতিটো ভাষাৰে এটা নিজস্বভাৱে সন্তানৰ নাম দিয়ে সেই সূত্ৰে তাইৰ ভাষাৰে এটা নাম হয় ইয়াৰ উমৈহতীয়া মিনিং এনেকুৱাই হৈ দিব বুলি পোনপটীয়াকৈ ক'বলৈ অসুবিধা হয় কাৰণে আজি 1700-1600 শতিকাৰে এটা নাম হয় যিহেতু লেমাই যিজন ব্যক্তি যিজনৰ নামত আমাৰ ফৈদটো নামাকণ হৈছে আমি লেমাই চাংগুন বা লেমাই দেওধাই বুলি কওঁ তেখেতক গদাধৰ হিচাপে গদাধৰ হিচাপে চুপাতফা গদাধৰ সিংহই তেওঁ ৰজা হোৱাৰ পিছত তেওঁক ৰাজপণ্ডিত হিচাপে তেওঁক নিয়োগ কৰি লৈছিল এই যে মানে হয় এই লেমাই লেমাই আৰু লেমাই পৰিণাতি আমি তেওঁৰ আমি তেওঁৰ সন্তানৰ পৰিণাতিসকলৰ আমি নাতিপুতিসকলৰ আমি পৰিণতি হৈছোঁ আমি তেওঁৰ ডালৰ আমি সেইকাৰণে তেওঁক আমি স্মৰণ কৰোঁ আৰু সেই বিষয়ে কৈটো আমাৰ লেমাই হিচাপে নামাকৰণ লেমাই মানে গম পালোঁ আৰু ধৰি লওক এই চাংগুনটো কি হয় চাংগুনটো হৈছে আমাৰ আদিপুৰ আদিপুৰ আমাৰ সেই চাংগুনজন হৈছে এতিয়াৰ মানুহ নহয় তেওঁৰ আজি 550 খ্ৰীষ্টাব্দ সেই সময়ৰ মলাউসী পুত্ৰ হয় চাংগুন বুলি কয় তেওঁৰ সন্তান তেওঁৰ ডালৰ পৰা ক্ৰমান্বয়ে আহি 1228 চুকাফাৰ যেতিয়া আমি এই ভূমিখণ্ডলৈ আহিছোঁ তেওঁৰ লগত থমুং মছাম বুলি এজন আমাৰ উপস্থিত আহিছে তেওঁৰ পৰা আকৌ সতী সন্ততি নাতিপতি পৰিণাতি গৈ পিনি লেমাই হৈছে তেওঁৰ ডালৰ সেইখিনি এই গদাধৰ সিংহৰ দিনত তেওঁ বনায় আৰু তেওঁৰ পৰা আহি মই আজি এইটো সময়ত মই দুজন তেওঁৰ পৰিণাতি
আসলে কি এটা সেন আমাৰ যেটো বংখালী ব্যৱস্থা আমাৰ এটা বংখালী সিস্টেম লিখা থাকে বংখালী অভিযোগ এটা উপলকে লিখা আছে এটা সেন সিস্টেমত ধারবাহিক ভাগ গৈ আছে কমান আৰু হেতু কানে গল মাঝে মাঝে হেই সাংগুন আমি হেই পিটিআই ব্যক্তিজনৰ আমি তেখেতৰ আমি যে হতি অন্তি পইণ্ট আহিব তেখেতক আমি পিছত আমি সাংগুন শব্দটো আমি লগাই তেখেতক আমি হেই তেখেতক আমি আমাৰ নামত ৰাখি আছে বংখ এটো বংখালী সিস্টেম বংখালী ব্যৱস্থা লিখা আছে কথাটো এনেকুৱা ধৰণৰ আমি প্ৰতিটো মহনীয় বাইদেউসকলে প্ৰতিটোৱে আমাৰ নিজা নিজা বংশালী ব্যৱস্থা আছে বংশালী অনুষ্ঠান প্ৰত্যেকে পাতি থাকে সেই অনুপাতে আমি মানে আচলতে আমাৰ মানে কি হ'ল বংশালীবিলাক বহুত চব মূৰে মূৰে পাতে আমি কিন্তু আমাৰ যেতিয়া আমি 2003 চনত পূৰ্ণাংগ বংশালী পাতি এখন পুৰুষনামা উন্মোচন কৰিছিল সেই পুৰুষনামা উন্মোচন কৰাৰ দিনৰ পৰা আমি কণ্টিনিউ আজি সেই 2003 চনৰ পৰা আজিলৈকে 21 বৰ্ষ হৈছে সেই ধাৰাবাহিকভাৱে আমাৰ অসমৰ বিভিন্ন ঠাইত থকা আমাৰ নিজৰ লেমাই বংশধৰসকলৰ মাজত আমি অনুষ্ঠিত কৰি আছোঁ কৰি আহিছোঁ এবাৰ ইয়াত কৰিছে যোৱা বছৰ আছিলে তিনিচুকীয়া পাকপথা মাইত তাত কৰি আনে এইবাৰ ইয়াত কৰিছে অহা বছৰ কৰি যাব আমাৰ কচুমাৰী বুলি কয় চৰাইদেউ জিলাৰ কচুমাৰী বুলি কয় যাব মানে ৰোটেশ্যন হৈ থাকে আমাৰ আৰু আমি এইটো এই আমাৰ উপভোগ কিছুমান অনুষ্ঠানটো সেইকাৰণে বাৰ্ষিক দিৱস বংশালী বাৰ্ষিক দিৱস হিচাপে আমি সেই দিনটোত সকলো লগ লাগি উপভোগ এদিন আমি স্মৰণ কৰিবৰ কাৰণে এইটো আমি সুবিধা কৰি লৈছোঁ আৰু বংশ পৰিয়ালবিলাক আমি লগ খাই থাকিবৰ কাৰণে এইটো সুবিধা কৰি লৈছোঁ সেইকাৰণে বংশালীখন আকৌ আমি ধৰক এনেকৈ বংশালী সৌজন্যত আছিলে বংশ এই দিৱস হিচাপে আমি পালন কৰিছোঁ ইয়াত তেনেধৰণে আমি লৈ গৈছোঁ আৰু বন্ধুসকল ইতিমধ্যে আপোনালোকে গম পালে লেমাই মানে কি বা চাংগুন শব্দটোৰ অৰ্থ কি বা তেওঁলোকে ইতিমধ্যে মই এখেতে ক'লে ধুনীয়াকৈ বুজাই পিনি কিন্তু কথাটো হ'ল কি আচলতে আপোনালোক কোনোবাই হয়তো জানিব পাৰে কিন্তু মই এইটো কথা নিশ্চিত যে কিন্তু সকলোৱে মানে এইটো কথা যে নাজানে গতিকে নজনাটো মানে জনাটো বা জানি লোৱাটো ভাল বুলি মই ভাবোঁ ইয়াত কিমান ঘৰ মানুহ জড়িত হৈ আছে হয় আমাৰ গোটেই সদৌ অসম বিভিন্ন জিলাত বসবাস কৰি থকা বিশেষকৈ শিমলুগুৰি আৰু চৰাইদেউ জিলা শিৱসাগৰ তিনিচুকীয়া ধেমাজি লোকসকলো আছে জড়িত হৈ আছে গতিকে ডিব্ৰুগড় আছে আমাৰ ইয়াত গোটেই বংশটো আচলতে বেছি জনসংখ্যা নাই প্ৰায় 180 ঘৰমান হ'ব আমাৰ জনসংখ্যা সেই 180 ঘৰমানহে আমাৰ মই মানে জড়িত বুলি ক'লোঁ জড়িত বুলি ক'লেও হয়তো সকলোখিনিয়ে জড়িত আমাৰ হয় হয় জড়িত বুলি ক'লেও ভুল নহ'ব বুলি ভাবিছোঁ গতিকে মই জড়িত বুলি ক'লোঁ আৰু আপোনাৰ যেনেকৈ আশা কৰিছিলে গোটেইখিনি মানুহ ইয়াত আজি সৰহভাগ আহিছে হয় সৰহভাগ আহিছে দুয়ে কিবা কিবি কাৰণৰ অসুবিধা হোৱাত আহিব পাৰে বতৰৰ প্ৰতিকূল অৱস্থাৰ কাৰণে আৰু ৰাতিপুৱাতে ৰাতিপুৱা ভাগত বৰষুণ হোৱা বা বতৰ ইয়াত কিন্তু সৰহভাগ আমাৰ মানুহ আজি আহি ইয়াত উপস্থিত হৈছেহি আৰু গোটেইখিনি সকলো মাংগলিক কাৰ্যত উপস্থিত থাকি গোটেইবিলাক পৰিচালনা ধুনীয়াকৈ সহযোগ কৰিছে আৰু বিশেষকৈ আমাৰ এই লাইভ ফিল্মত অনুষ্ঠিত হোৱা যিসকল আমাৰ পৰিয়ালবৰ্গ আছে যথেষ্ট কষ্ট কৰিছে তেওঁলোকৰ নতুন আমাৰ দিচাম আছে নতুন দিবলৈ আৰু কষ্ট কৰি সকলোবিলাক কাৰ্য সম্পূৰ্ণ কৰিবৰ কাৰণে তেওঁলোকে উপস্থিত বহুত দেহে মানে কষ্ট কৰিছে সেইকাৰণে আমি তেওঁলোকলৈ আমি গোটেইসমূহ ব্যক্ত হৈ মই তেওঁলোকক আচলতে শলাগ জ্ঞাপন কৰিছোঁ লগতে আপোনালোকৰ জৰিয়তে যাতে আমি সহায় সদায় সহযোগিতাত থাকে বৰ্তমান সময়ত ভাষা সংস্কৃতিক লৈ যি এটা মানে পৰিস্থিতিৰ সৃষ্টি হৈছে বা যিটো পৰ্যায়ত গৈ এটা ভাষা মানে হেৰি হৈছেগৈ গতিকে আমাৰ এতিয়া ধৰি লওক আমাৰ আপোনালোকে যিখিনি ধৰি লওক উদ্যোগ লৈছে বা সকলোৱে যেনেকৈ নিজৰ পৰিচয়বিলাক গতাই ৰাখিবলৈ চেষ্টা কৰিছে ঠিক তেনেদৰে আপোনালোকে এই চেষ্টা কৰিছে আচলতে এই চেষ্টাক ময়ো লাগিছোঁ আৰু কাৰণ আপুনি ইমানখিনি মূল্যৱান সময় মোক দিয়াৰ বাবে আপোনালোকে অশেষ ধন্যবাদ থাকিলে আৰু ভাবিছোঁ অৱশেষত খুব ধুনীয়াকৈ আচলতে এই মানে লেমাই চাংগুন দিৱস উদযাপনৰ সকল সমাপ্তি ঘটিছে আৰু বন্ধুসকল যদিহে আপোনালোকে ফেচবুকত চাইছে আৰু যদি কোনোবা মোৰ পেজটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে পেজটো লাইক এটা কৰি ফ'ল' কৰি দিব আৰু যদিহে ইউটিউবত চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানটা সামৰি মাৰিছোঁ ধন্যবাদ ধন্যবাদ